এয়া আলু আৰু কণী, আলু আঞ্জা, আলু দিম। খুব ভালকৈ ধুই ল'লোঁ, ধুই পেলাই পানী দি এইটো তিয়াই নাই এইটো আৰু থৈ দিছোঁ আৰু। কিন্তু হেৰি কৰিম, কুকাৰত চিটি মাৰি ল'ম, কুকাৰত চিটি মাৰি তাৰপিছত চাই থাককচোন কেনেকৈ মই আলু কণীৰ খুব সোৱাদ ভৰা এখন চব্জি বনাওঁ মচলাটো। এয়া চচপেন, এই নতুন চচপেনৰ যে ধনতেৰাছত কিনি আনিছোঁ ডাঠ চচপেন, মানে চব্জি বনোৱা চচপেন চিলভাৰৰ, মানে এলুমিনিয়াম আৰু চাগে চিলভাৰ বুলিয়ে কয় আৰু চিলভাৰ আছে। ইয়াতে বনাম আজি এই আলু কণী, এক পটেটো কাৰী চাইড গৰম হ'ব দিছোঁ, আৰু লগতে এয়া বাকলিবোৰ গুচাই ল'লোঁ, কণীবোৰৰ এগছবিলাকৰ দিম বুলিও কয়, অকণমান দুটা নামেৰে খোৱা যে। এয়া পিঁয়াজো কটা আছে, আলু বাকলি গুচাব আছে, বইল কৰি চাফা পানীত বইল কৰিছিলোঁ, আৰু এয়া এয়া ভাজিম এতিয়া। এয়া চাওক, এইফালে ভাতটো উঠাই দিছোঁ, এইফালে এয়া এতিয়া ফ্ৰাই কৰি ল'ম, আৰু কণী ফ্ৰাই কৰি আছোঁ এগ, আৰু এইফালে দি একদম সৰু সৰু দুটা টমাটৰ লৈছোঁ, আৰু কেঁচা জলকীয়া শুকান জলকীয়া গুড়ি দিম, পিঁয়াজ চিয়াজ দিব আছে, এইটো ভাজি কৰি নমাই লওঁ। এইফালে আলু বাকলি গুচাব আছে, হালধি নিমখ দি লৈছিলোঁ, তাৰপিছত আকৌ দিম নিমখ কমকৈ দিছোঁ ফ্ৰাই কৰোঁতে, আৰু বিলাহী কাটি ল'লোঁ মই, খুব টেঙা হোৱাকৈ দিয়া নাই, আমি বৰ বেছি টেঙা হোৱাকৈ ভাল নাপাওঁ, মাছ হ'লে বেলেগ কথা, সেইটো কাৰণে সৰু বিলাহীয়ে ল'লোঁ, এয়া নমাওঁ, নমাই পেলাই পিঁয়াজ আৰম্ভ কৰিছোঁ। পিঁয়াজটো যেতিয়া আধা গলিব এতিয়া দেখাই গোটেই দিনবোৰ ভাজি পেলাই থৈ দিছোঁ কণীবোৰ, এই আদৰক লৈছিলোঁ খুব কমকৈ, বহুত দাম আদৰকৰ বাৰু কমিছে, আৰু কমা একো নাই, সেই 15-60 টকাই 40 টকা হৈছে আদৰক পোৱা, কেজিটো একদম ক'বই নালাগে, 160 টকা 150 টকা। আদা লৈছিলোঁ গুৰি গুৰি ৰাখিছোঁ দিন আমি, আৰু এয়া দিনে অলপ গলিলে তাৰপিছত আলু দিম, আলু দিয়া লাষ্টত দিম দিম, তাৰপিছত অলপমান পানী দিম, চাওকচোন কেনেকৈ মই বনাওঁ। একফালে এতিয়া বিলাহী দিলোঁ, নিমখো পূৰা দিয়া হৈ গৈছে, আন্দাজ কৰি মচলা দিব বাকী আছে, চিকেন মচলাই দিম, বেলেগ মচলাও আছে, যিটো জিৰা মই ভাজি নল'লোঁ দোকানটো গোটা জিৰা, সেইকাৰণে চিকেন মচলাৰে চলাই দিম, সেইকাৰণে তাতে চবখিনিয়ে থাকে জিৰা ধনিয়া চাই থাকোঁ। প্লিজ লাইক ছাবস্ক্ৰাইব মাই ডিয়ৰ ভিউৱাৰ, এয়া আৰম্ভ কৰিছোঁ আৰু জলকীয়া গুড়ি দি দিব আছে, দিয়ে লগে লগে পানীয়ে দিব লাগিব, লাগি ধৰিব নহ'লে, খুব একেবাৰে তেল দিওঁতো বনাব নোৱাৰি, জোখাতকৈ অকণ বেছিহে দিছোঁ আজি মই ভিডিঅ'টো কৰাৰ কাৰণে, আৰু টেষ্টিও লাগে অৱশ্যে, একেবাৰে কম তেল দিলেও বৰ এটা হেৰি নহয় কালাৰটো, এদিন খাব পাৰি আৰু সপ্তাহত এদিন বেছিকৈ, তেতিয়া ধুনীয়া সুগন্ধ আহিছে, আদৰক দিয়াই নাই তথাপিও ভাল লাগিছে একদম গোন্ধটো, আদৰক লেচুন দিলেতো আৰু আহিব, সেয়াও দিম, আলুখিনিও দিব আহিছোঁ, সেয়া এইবিলাক সেয়া আলু আৰু হেৰি, একেবাৰে অকণমান পানী দি দিছোঁ, গৰম পানী, গৰমেই হৈ আছিল আৰু, গৰম কৰাৰ অকণমান ঠাণ্ডা, মানে হাফ আধা গৰম আৰু অকণমান দিছোঁ, এতিয়া আলুখিনি আলু দিলোঁ, বইল আলুৱে বেছি টাইম নালাগে, অলপ ভাঙি চিঙি যাব আৰু দমৰ নিচিনা হ'ব, আলু দম মানে আলু অণ্ডা দম, আৰু অলপ ভাঙি চিঙি দিম, অলপ ডাঙৰ টুকুৰাই থাকিব দিম, বৰ সৰু কৰিলেও একদম বেয়া লাগে, ইমান ধুনীয়া সুগন্ধ আহিছে নে, আদৰক লেচুন দিয়াৰ পিছত আদা নহৰু দিয়াৰ পিছত, মানে এনেকুৱা লাগে যে কি এই সুগন্ধটো আপোনালোকলৈ আপলোড কৰি দিওঁ নেকি, যদি সুগন্ধটো আপলোড কৰিব পাৰিলোঁ মোলৈ অৰ্ডাৰে আহিলেহেঁতেন কিজানি। থেংক ইউ ফৰ ৱাচিং, আৰু বাকীখিনি চাই ল'ব আৰু, আই লাভ মাই ইণ্ডিয়া, আই লাভ ইউ টু, প্লিজ লাইক ছাবস্ক্ৰাইব কৰিব, প্ৰেৰণা দিব, বাই বাই। বক বককৈ উতলিছে, আমি মানুহ দুজনীয়ে সেইকাৰণে বেছি পানী দিয়া নাই, আলুৱে শুই ল'ব অলপে দিছোঁ, গৰম পানীৰ এই মানে কুহুমীয়া হৈ গৈছিলে আৰু উতলা গৰম পানী, সেয়াই দিছোঁ, বৰ ঠাণ্ডা পানী দিলে অলপ হেৰি হয় মানে
গৰম পানী দিলে গুণটো খুব ভাল আহে, আদা লেহুনৰ যিটো গুণ আছে সেইটো মানে বৰকাৰাৰ এজিটিজ থাকে আৰু। কিন্তু ঠাণ্ডা পানী দি দিলে অলপ বেলেগ এটা হেৰি হৈ যায় যেতিয়ালৈকে নুতলে, সেইটো মনৰ হেৰি। কিন্তু ঠাণ্ডা পানী দিয়াতকৈ গৰম পানী দিলে ভাল, সৰহভাগেই দিয়ে কিন্তু ডাঙৰ ডাঙৰ যিবিলাক চেপবিলাকো কিন্তু হেৰি দিয়ে, গৰম পানীয়ে দি দিয়ে কিন্তু, গৰম পানী দিলে ভাল। নহ'লেতো ঠাণ্ডা পানীয়ে দিব লাগিব। ঠাণ্ডা পানী যদি দিয়া যায় তেতিয়া কিন্তু খুব অকণ অকণকৈ পানী দি থাকিব লাগিব, যাতে অকণমান দিয়াৰ লগে লগে উতলি যায় নহয়। সেইকাৰণে ঠাণ্ডা পানী দি যদি বনোৱা যায় তেতিয়াহ'লে অকণ অকণকৈ দি থাকিব লাগিব পানী, তেতিয়াও মানে হেৰি নহয়, কেঁচা হেৰিটো নাহে আৰু। বিলাহী প্ৰায় গলিয়ে গৈছে আৰু, এই একটুকুৰামান অকণমান হেৰি হৈ আছে, অকণমান থাকিব লাগে, একেবাৰে নাইকিয়া হৈ গ'লগৈ।